বাংলাদেশৰ সন্ত্ৰাসবাদীৰ নগাঁও কানেকশ্যন সামগ্ৰীত আধাৰ পান আৰু ভোটাৰ কাৰ্ড প্ৰস্তুত কৰি ভাৰতক ইছলামিক ৰাষ্ট্ৰ কৰাৰ কুটিল ষড়যন্ত্ৰত লিপ্ত হৈছিল বাংলাদেশৰ কুখ্যাত সন্ত্ৰাসবাদীয়ে সামগ্ৰীৰ কানুৱামাৰীৰ পৰা উলিওৱা নথি পত্ৰৰে গুজৰাটৰ কোম্পানীত চাকৰি কৰিছিল আনচাৰুল্লাহ বাংলা টীমৰ সন্ত্ৰাসবাদীয়ে এবিটিৰ দুই সন্ত্ৰাসবাদী বাহাৰ মিয়া আৰু ৰাছেল মিয়াৰ জেৰাত নাম ওলাইছে খলিল মিয়াৰ অল কায়দা ইন ইণ্ডিয়ান চাব কণ্টিনেণ্ট চমুকৈ এ কিউ আই এছৰ নেতা খলিল মিয়াৰ নেতৃত্বত জেহাদীয়ে জাল মেলিছে ভাৰতত খলিলৰ নিৰ্দেশত ত্ৰিপুৰা সীমান্তৰে ভাৰতত প্ৰৱেশ কৰিছিল বাহাৰ মিয়া আৰু ৰাছেল মিয়াই বাহাৰ আৰু ৰাছেলক লৈ প্ৰথমে নেপালত সোমাইছিল খলিল মিয়া শ্বেটাৰ প্ৰস্তুত কৰা কাৰখানাত কাম কৰাৰ চলেৰে আঠ মাহে নেপালৰ একাংশ যুৱকক জেহাদৰ প্ৰতি আকৰ্ষিত কৰাৰ চেষ্টা চলাইছিল তিনি সন্ত্ৰাসবাদীয়ে পাছে এই কথা আৰক্ষীৰ কাণত পৰা মাত্ৰকে নেপালৰ পৰা পলাই বেংগালুৰুত উপস্থিত হ'ল খলিল বাহাৰ আৰু ৰাছেল বেংগালুৰু পোৱা মাত্ৰকে বাহাৰ আৰু ৰাছেলৰ আধাৰ পান আৰু ভোটাৰ কাৰ্ড উলিওৱাৰ চেষ্টা কৰিলে জেহাদীৰ নেতা খলিলে কিন্তু এই মিছনত সম্পূৰ্ণ সফল নহ'ল খলিল মিয়া ৰাছেলৰ নথি পত্ৰ ওলালেও বাহাৰৰ নোলাল এইবাৰ সামগ্ৰীৰ মতিউৰ নামৰ আনচাৰুল বাংলা টীমৰ শুভাকাংক্ষীৰে যোগাযোগ কৰিলে খলিলে মতিউৰৰ গ্ৰীণ ছিগনেল পোৱা মাত্ৰকে সামগ্ৰীৰ কানুৱামাৰীত উপস্থিত হ'ল বাংলাদেশী বাহাৰ মিয়া মতিউৰে উলিয়াই দিয়া আধাৰ পান আৰু ভোটাৰ কাৰ্ড লৈ বেংগালুৰুলৈ উভতি আহিল বাংলাদেশী বাহাৰ মিয়া বাহাৰ সৰকি গ'লেও অসম আৰক্ষীৰ বিশেষ শাখাৰ জালত পৰিল মতিউৰ ভুৱা আধাৰ পান আৰু ভোটাৰ কাৰ্ডৰ বেহা চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ হৈ ৰঙাঘৰৰ আলহী হ'ল মতিউৰ আনফালে বেংগালুৰুৰ পৰা জেহাদৰ বিষবাষ্প বিয়পাবলৈ গুজৰাট পালেগৈ এ কিউ আই এছৰ আৰু এবিটিৰ তিনি সন্ত্ৰাসবাদী গুজৰাটত কাপোৰৰ কাৰখানাত কাম কৰাৰ লগতে মাছৰ বেপাৰত নামি বহু যুৱকক জেহাদৰ আদিপাঠ দিলে খলিল ৰাছেল আৰু বাহাৰ মিয়াই তেতিয়ালৈ জেলৰ পৰা জামিনত ওলাই আহিল মতিউৰ বাংলাদেশলৈ যোৱাৰ মন মেলি কাপোৰৰ বেপাৰী সাজি গুজৰাটৰ পৰা ৰেলেৰে আহি গুৱাহাটী পাওঁতেই আৰক্ষীৰ জালত পৰিল এবিটিৰ সন্ত্ৰাসবাদী বাহাৰ মিয়া আৰু ৰাছেল মিয়া 13 মে'ত গ্ৰেপ্তাৰ কৰা ৰাছেল আৰু বাহাৰক জেৰা চলাওঁতেই পোহৰলৈ আহিছে আনচাৰুল্লাহ বাংলা টীমৰ সামগ্ৰী কানেকশ্যন লগে লগে জামিনত মুকলি হৈ অহা সামগ্ৰীৰ মতিউৰক বিচাৰি নগাঁও পাট পাট কৰিছে আৰক্ষীয়ে সমান্তৰালকৈ জেহাদীৰ মাষ্টাৰ মাইণ্ড খলিল মিয়াৰ সন্ধানতো চলিছে অসম আৰক্ষীৰ অভিযান খলিল মিয়াক গ্ৰেপ্তাৰ কৰিব পাৰিলেই জেহাদী বিৰোধী অভিযানত অসম আৰক্ষীয়ে লাভ কৰিব বিশেষ সফলতা বিজু কুমাৰ ডেকা আৰু বীৰেণ চি ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট